অফিস আছে বাইদেউ। দৈনন্দিন পেপাৰ অফিস কোনটো বাৰু? এইটো। আহে দিন এনেকৈ চলিছে দৈনন্দিন, যাই আহে দিন এনেকৈ চলিছে দৈনন্দিন, মেকুৰীৰ ডিঙিতে টিলিঙা বাজিছে, আপনে ওলে দেখো মিতি পাতিছে, বান্দৰে বুজিছে নাৰিকলৰ মূল, হৰিবোল হৰিবোল কি হল তোর আজি দেখুন তোর উঠাও দেরি, গাবিয়া লাগিছে নাকি? বিষাইছে বল, তোক অকণমান ভিক্স লগাই মালিচ করে দিম। নালাগে, মোর মূরটো খুলি খুলি খাইছে। কিহে অ কেরেরেক কেরেরেক এনেকুৱা শব্দ হয় নেকি? কি মূৰত ঘুণ লগা নাই দেই, চে তাই মূৰটো কিহে খাইছে তেন্তে? মোক নুখুটিব, নাই অহা, মৰিলো। ঐ, গৰমতে তোৰ মূৰৰ ভিতৰটো গলি গ'ল নেকি? গলিছে মানে একেবাৰে উবুৰি খাই পৰিছে। মই কিন্তু ক'লো আৰু নহ'ব, মই ডিষ্টিংচন লৈ পেলালো। থ' তোৰ ডিষ্টিংচন, ঐ এওঁ ক'লৈ গ'ল? কোন? তহঁতৰ বেজ। অঁ, তেখেত দেখোন বাহিৰতে কিবা ধান নোহোৱাকৈ মৰণা মাৰি আছে। নহয় মানে একে জেগাতে ধানৰ খুটি সৰাবলৈ মৰণা মাৰিলেহে তেনেকৈ কিবা ঘূৰি থাকে। যিমানে মৰণা নামাৰক এইবাৰ কিন্তু ধান নহৰিব। হৰিব, কিয় নহৰিব? আপুনি অলপ উখুন দিয়া থাকক, তাৰপিছত ওলট পালট কৰি থাকক, এনে হৰিব। চাহকাপ দিয়া। মই এনে আকৌ 15 কিলোমিটাৰমান চাইকেল চলাই আহিছোঁ। এইকণৰ পৰা বাহিৰলৈ গৈ চাহকাপ দিয়াহিলে নমৰ যা। যাওঁ, কিন্তু কথা এটা কৈ যাওঁ। পিছত কবি যা, আগতে চাহকাপ দিয়া, ঠাণ্ডা হৈ যাব। মোক কিন্তু ছেকেণ্ড হেণ্ড স্কুটাৰ এখন যোগাৰ কৰি দিব লাগিব, নহ'লে কিন্তু নেচেল। মোৰ এক কথা কৈ থলোঁ। মই মৰিছোঁ কিবা চিন্তাত? এই মতা মানুহবোৰৰ ছেকেণ্ড হেণ্ড বস্তুৰ প্ৰতি ইমান দুৰ্বলতা কিয় বুজি নাপাওঁ। আৰু ইফালেতো এজনী আছে কবি। ৰচোন সোনকালে কওক, মোৰ কিন্তু সময় নাই। চাহ তোক দিবলৈ কোনে কৈছে? বাইদেৱে, আৰু কোনে দিব? ভূত প্ৰেতেতো আহি আপোনাক বনাই থৈ নাযায়। চুপ, কথা ক'বলৈ আহিছো। এটা কথা সুধিলে দহটা কথা ক'ব, মুখে মুখে উত্তৰ দিওঁ। দিনে দিনে তহঁতৰ সাহস বাঢ়ি গৈছে। যামগে, মই নাথাকোঁ। মোক কি বুলি ভাবিছে? ইমান দিনে গেৱাৰী খাটি আছো মানে চাকৰ, নাথাকোঁ মই, যামগে। এইখন ঘৰৰ কাৰণে কিমানবোৰ তেজ পানী কৰিলোঁ, গোটেইবোৰ গোটাই থোৱাহেঁতেন গুড়ৰ টিঙৰ দৰে বিক্ৰী কৰিব পাৰিলিহেঁতেন। পাৰিলোহেঁতেন, ইমান দিন কষ্ট কৰি ব্যৱসায় এটা কৰা হ'লে, আম্বানী হ'লি হ'লে। সেইবোৰ আম কমলাৰ কথা মই নাজানো। এবাৰ এইখন ঘৰৰ পৰা ওলাই গৈ কি কৰি আছোঁ চাই থাকোঁ। ডাঙৰ মানুহ হ'ম, চাইকেল মিস্ত্ৰী হ'ম, কৈ থলোঁ। এই চবনে
পাগল ফেশন কমাই নাই দে চাহ কাপ দে ৰাতিপুৱাৰ নিউজ এটাৰ কাৰণে দৌৰি দৌৰি ভাগৰ লাগি গৈছে হেৰি ভূতৰ প্ৰকোপ কমিল নে কি ভূত কোনে ক'লে এই গোটেইখন ৰজাল বজাল মই ৰাতিপুৱা সেই পেপাৰৰ পাত লুটিয়াই লুটিয়াই চাইছো বোলো সেই ছাৰৰ ক'লা বা গেৰুৱা কাপোৰ পিন্ধা সেই বিখ্যাত ফটোখনৰ সৈতে একদম বিখ্যাত নিউজটো না কিয় আপোনালোকে ছাৰৰ নিউজ দিব নোৱাৰে গোটেই দূৰ দূৰণিৰ পৰা মানুহ আহি পেলাই একেবাৰে লাইন লাগি যাব আমাৰ ধান্দা বন্ধ কৰা ভাল সপোন দেখিছ এই এইবোৰ ফালতু কথা নকবি আৰু আমাৰ তাত কোনো ভূত প্ৰেত ওলোৱা নাই আৰু ছাৰেও এইবোৰ একো নাজানে পইচা পিছত দিম মানুহবোৰ একেবাৰে হিংসা কৰিয়া দেই পেট কুপতীয়া লোকৰ ভালটো একেবাৰে দেখিব নোৱাৰে মোৰ মতে আমাৰ ছাৰ ইমান পেট কুপতীয়া নহয় যাওক দেখা যাওক ঐ এইখন কাৰ ঘৰ মই সেইচব নাজানো আপোনালোকৰ ঘৰ আপোনালোকে কেনেকৈ থাকে থাকক মই বহুত সহ্য কৰিলোঁ মই আৰু নাথাকো মুঠতে এইখন মোৰ ঘৰ তইতো মোক একো বেয়া পোৱা নাই তেন্তে কেলৈ যাবলৈ ওলাবি মই তোক কৈ আছো পেপাৰৰ মই প্ৰকাশক দৰকাৰ হ'লে পেপাৰ বন্ধ হৈ যাব কিন্তু তই কলৈকো যাব নোৱাৰ কৈ দিলোঁ আমি আৰু ঢোলৰ লগত টেমেকাহে মোৰ কাৰণে কিবা এইখন ঘৰত অসম বন্ধ দিয়া নিচিনা গমগমীয়া ভাৱটো নাথাকক মই খাটাং কৰিলোঁ মই মুঠতে যামগৈ আমাৰনো কি আৰু বাহিৰত চাইকেল ভাল কৰা দোকান এখন দিব হ'লেও বস্তা এটা ফুটপাথত পাৰি ল'লে হ'ব দৰকাৰ হ'লে এইখন ঘৰত যিমানবোৰ খোৱা বস্তু বনালোঁ সেইবোৰ যদি আজি ফুটপাথৰ দোকান এখনত বনালোঁ হয় মই বহুত টকাৰ মালিক হৈ থাকিলোঁ হয় তই বাৰু আমাৰ ঘৰখন এৰি গৈ শান্তিত থাকিব পাৰিবি মোক নধৰিব আৰু মই সেৱাহে কৰিছোঁ বচোন বহিবলৈ কৈছোঁ ব চা ঘৰ এখন ভাঙিবলৈ সম্পৰ্ক এটা ভাঙিবলৈ বৰ সহজ কিন্তু সম্পৰ্ক এটা গঢ়িবলৈ যিমান সময় লাগে ভাঙিবলৈ কিন্তু সিমান সময় নালাগে কিন্তু তাৰপিছত কোনোবা সুখী হৈ থাকিব পাৰেনে কচোন ফুটপাথত চাইকেলৰ দোকান দিবি পাৰিবি কষ্ট কৰিব পৰা ল'ৰা যে কিন্তু পাছত তোৰ ভাল লাগিবনে আমাৰ এজনৰ বেজালি দেখি ডিভৰ্চ লাগে বুলি কৈছিলোঁ পাৰিম মোৰ দেউতাই দি থৈ যোৱা মোৰ টকা পইচা অজস্ৰ আছে কিন্তু টকা পইচাৰে জানো মই সুখী হ'ম মই যেতিয়া মৰিম যেতিয়া মোৰ ডেডবডিটো ওলাব তেতিয়া টকা পইচা মাত নিদিয়ে তেতিয়া মোক কি লাগিব জাননে তহঁতে এইবোৰ বেয়া কথা কিয় কয় শুনিবলৈ বেয়া হ'লেও এটা কথা কওঁ শুন মোক যেতিয়া চিতালৈ নিব তেতিয়া চাৰিখন কান্ধত তুলিহে নিব মইতো বিচাৰোঁ তাৰে এখন কান্ধ বেজৰ হওক আৰু এখন তোৰ হওক এইবোৰ মই বেয়া পাওঁ মোকনো আৰু তাতকৈ কি লাগে কচোন চব ক'ব আপোনালোকে মৰা কথা নক'ব এদিনটো আমি সকলো মৰিবই লাগিব দেচোন কাজিয়া কৰি থাকি ভাল নাপাওঁ যিকেইদিন জীয়াই থাকিম শান্তিৰে জীয়াই থাকিম চাচোন ইমান টকা পইচা সা সম্পত্তি থকা মানুহৰ ছোৱালী হৈও মই এওঁক কিয় বিয়া পাতিলোঁ মইতো এওঁতকৈ বহুত ধনী মানুহৰ ল'ৰালৈ বিয়া হ'ব পাৰিলোঁ হয় কিন্তু মই সেইবিলাক নিবিচাৰোঁ মই অলপ সুখ বিচাৰোঁ মৰম বিচাৰোঁ তেন্তে মই বুজি নাপাওঁ আপোনালোকে কাজিয়া কৰি থাকে কিয় আকৌ যে ডাইভৰ্চৰ কথা ক'লে কিয় প্ৰয়োজন আছে সেইবাবেতো কৈছোঁ ঐ মোক অলপ সহায় কৰচোন মানে মই তোক যেনেকৈ কওঁ তই কামবোৰ তেনেকৈ কৰি যা মই কি বিচাৰোঁ সেইটো ক'লোঁ তই এতিয়া কি বিচাৰ সেইটো তোৰ কথা হ'ব চাইকেলৰ পাম এটা আৰু চলিউশ্যন এটা আনি দিব চলিউশ্যন মাৰি মাৰি গোটেই জীৱনটো চলাই দিম আৰু আপোনাৰ চাইনটো এই ঠাইত এইখিনিতে আপোনাৰ চাইনটো লাগিব আপুনি লাইফ ইঞ্চুৰেঞ্চত লাগিলে নেকি কথাটো অৱশ্যে লাইফৰে কিন্তু ইঞ্চুৰেঞ্চ বুলি নক'ব নেকি Thank you.
মর্নিং মিস্টার হাতিমুরিয়া। ও গুড মর্নিং, বহকচোন। আপুনি অসময়ত? পুলিশক কোনোবাই মনত পেলালে জানো নহাকৈ থাকিব পাৰি। সৰি, মইতো আপোনাক ফোন কৰা নাই বা আপোনাক ফোন কৰাৰ কথা ভবাও নাই, আৰু মোৰ কোনো প্ৰয়োজন হোৱা নাই। প্ৰয়োজন সকলোৰে বেলেগ বেলেগ মিষ্টাৰ এইচএম। এইচএম? হাতিমুৰিয়াৰ শ্বৰ্ট ফৰ্ম এইচএম। বাৰু, অৱশেষত কি সিদ্ধান্তটো লৈয়ে পেলালে নেকি? সিদ্ধান্ত? ভালেই কৰিলে। আচলতে জীৱনটো কি জানেনে? জানো, দুবেলা দুমুঠি ভাত আৰু অকণমান আঞ্জা, মাছ, মাংস, কণী এইবোৰ থাকিব, আৰু দুবেলা দুখোৱাজ ভাত নেখায়, ৰাতি এটা ৰুটি ল'লে ভাল হয়, মানে ডায়েবেটিছক আখৈ দিয়া নহয়। আপুনি ৰাতিপুৱাই মোক ডায়েটিং লিষ্ট দি জীৱনৰ বিষয়ে বুজাবলৈকে আহিছে? না, মইতো আপোনাক কাগজখন দিবলৈহে আহিলোঁ। কাগজ? এক মিনিট। আপোনাৰ চাইনটো এই ঠাইত, এইখিনিতে আপোনাৰ চাইনটো লাগিব। আপুনি লাইফ ইঞ্চুৰেঞ্চত লাগিলে নেকি? কথাটো অৱশ্যে লাইফৰে, কিন্তু ইঞ্চুৰেঞ্চ বুলি নক'ব নেকি? এইবোৰ কি? কোৰ্টৰ পেপাৰ। মানে? ডিভৰ্চৰ বাবে। মই বুজা নাই। বুজিবলৈ কি আছে? মোৰ কথাটো তোমাক কালিয়ে কৈছো। ডিভোর্স? আপুনি মানে মামি, আপুনি কি সিরিয়াসলি? সিরিয়াসলি লাইফটো লুৱাই নাছিল, এতিয়া হেলুছ। মিছা সম্পর্ক এটাত বান্ধ খাই থাকি কি লাভ? ভুল চাকে কৰবাত মোৰো আছে। আচ্ছা, গেটেৰে সোমাওঁতে কি যে নাৰ্ভাছ হৈছিলোঁ নহয়। সন্মুখতে ছাৰ বহি আছে, তাতে একো পুলিচটো, মানুহটোক দেখিলেই এলাৰ্জি হয়। বাহিৰত কিবা সোধে বুলি ভয় খাই আছিলোঁ। অ' হেল্ল', মই যে কিবা এটা কৈ আছোঁ, একো গুৰুত্ব দিয়া নাই যে, ইগনৰ কৰিছা। এটা ডাঙৰ সমস্যা হৈছে, হঠাৎ মই ডাঙৰ টেনচনত পৰিছোঁ। সেইকাৰণে এনেকুৱা প্ৰাইভেট জব কৰা বয়ফ্ৰেণ্ড ল'বই নালাগে। ৰিলেশ্যন অহাৰ আগত টাইম এভেইলেবল, আৰু অহাৰ পিছত টেনচন, ষ্ট্ৰেছ। জাষ্ট ষ্টপ ইট! মামা মামীৰ কাজিয়া হৈছে। সো হোৱাট, আগতেও হয়, সেইকাৰণে মোক ইগনৰ কৰিবা? উফ ৰাম, এইজনী মানে মাথা খাই দিছে, ফাল্টু নেকি? কি হ'ল? পুলিচ আহিছে। পুলিচ? পুলিচেক কিয়? ছাৰক ধৰিবলৈ। কিয়? ছাৰে যে বাইদেউক নিৰ্যাতন চলায়, গৰম পানী ঢালি দিয়ে, মোবাইলৰ চিম লুকুৱাই থয়, দিন ৰিচাৰ্জ কৰিবলৈ নিদিয়ে, পাগল হলি নেকি? মা, তই পাগল হৈছ নেকি? ভাবিব পাৰ, কিন্তু মই যি কৰিছো সকলোৰে ভালৰ কাৰণে কৰিব খুজিছো। এনেকুৱা কি কথা হ'ল? ভিনদেউ এনেকুৱা কি কৰিলে? আৰু সকলোৱে ভিনদেউক এজন ভাল মানুহ বুলিয়েইতো কয়। কি ঠিক, তেওঁ বিচৰাখিনি কি জানি মোৰ পৰা পোৱাই নাই? কতা, তেনেকুৱা কথা ভিনদেউৰ মুখততো কেতিয়াও শুনা নাই। চাহ, তোৰ গাত ভূত লাগিছিল বুলি মোক ক'বলৈ কৈছিলি, আৰু মই সেয়া ক'লো, এক্টিঙো ফালিছো। আৰু হাজাৰ হ'লেও দেচোন, এক্টিংটো অলপ হ'লেও মই জানিব লাগিব। আমাৰ এৰু সন্মানৰ কথা আছেতো। তয়ে কচোন, মই জানো অকলে থাকি ভাল পাওঁ, কিন্তু যি কৰিছো সকলোৰে ভালৰ কাৰণে কৰিছো। ঐ, তই দেখা বুটনিজনীৰ চেহেৰাটো মনত পেলাব পাৰিছো নে নাই? বা, তই কিবা ভিনদেউক সন্দেহ কৰিছ? চা, কত ধুনীয়া ধুনীয়া ছোৱালীৰ সতে দেশে বিদেশে পাহাৰে পৰ্বতে ঘূৰি ফুৰে, কত কাম কৰি ফুৰে। তথাপিতো মই আমাৰ এওঁক সন্দেহ কৰা নাই। হে এইজনী, মনে মনে থাক।
ইফালে জি এম ডিটো আহি পোৱা নাই। নির্যাতন চলায় গরম পানী ঢালি দিয়ে মোবাইলের সিম লুকাই থয় টিভি রিচার্জ করবলে নিদিয়ে পাগল হলি নাকি কি বকি আছ মই কোয়া নাই পুলিশে কইছে হ্যাঁ কিবা কোর্টর পর কাগজ এখনো আহিছে কি হব পারো এতিয়া একো নাই একদম টেনশন নলবি সব ঠিক হয়ে যাব বুঝছো ওই সিমি আহিল নাকি ইমান টেনশনের মাজত যে আপনার এই মনের ভাব আকু বা কি হল এখন কি সঁচাকৈ হতৰ পৰা আনিব দিছে আপোনাক কিয় আপোনাৰ সন্দেহ আছে নেকি আপুনি তেওঁক এনেধৰণৰ পৰামৰ্শ দিছে নাই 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 আমিনো কি পৰামৰ্শ দিম তেখেতে মাত্ৰ মোক ক'লে ব্যৱস্থা কৰি দিবলৈ মই বোলো আছো এইকণ সহায় আৰু মেডামৰ কাৰণে কৰিব নোৱাৰিম নে মই মানে কামটো কৰি আপুনি খুব সুখী চাওক পুলিচৰ কোনো সুখ দুখ বুলি বস্তু নাথাকে নহয় এ বাৰু সেইবোৰ কথা বাদ দিয়ক এই যে ভূতৰ ৰুমালখন এই সেইবোৰ কথা আৰু মোক নুসুধিব আপুনি আহিলে আপোনাৰ আদেশ কেনেকৈ অমান্য কৰিম বাৰু কওকচোন মেডাম মই কোৱা বস্তুটো আনিছে নহয় আনিছোঁ মানে অলৰেডি মই হাতীমূৰীয়া দিছোঁৱে আমাৰ পাৰ্চনেল কথাৰ মাজত কোনো তৃতীয় ব্যক্তি নথকা হ'লে নহ'লহেঁতেনে নাই নাই মানে কথাটো ঘৰৰ ভিতৰত থকালৈকেহে পাৰ্চনেল হৈ থাকে কিন্তু কেস হিসাবে যেটা থানালে আহি যায় নহয় সেটো আর পার্সোনাল হয়ে থাকে জানো কি কেস রূপা তুমি নিজের বিবেকেরে সুস্থ শরীরের এই সিদ্ধান্ত লৈছানে লৈছো আমার বিয়া হওয়ার 17 বছর হল হয়তো এনে কিছুমান কথা আছে যিবোৰ মোৰ সামৰ্থ্যৰ বাহিৰত কিন্তু দেখাতো আমাৰ সম্পৰ্কটো একো বেয়া নাছিল কিন্তু অভাৱ আছিল মই আৰু এনে বান্ধি নিবিচাৰোঁ খুলি দিব খুজিছোঁ যাই আহে দিন এনেকৈ চলিছে দৈনন্দিন মেকুৰীৰ ডিঙিতে টিলিঙা বাজিছে আপনি উলে দেখো মিতি পাতিছে বান্দৰে বুজিছে নাৰিকলৰ মূল হৰি ফুল হৰি